নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ বন্ধুসকল আজিৰ এই ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা এছ এছ চি জি ডি বা এছ এছ চি এম টি এছ পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱাকৈ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম আৰু এই প্ৰশ্নসমূহ আমি আছামিছ আৰু হিন্দী দুয়োটা লেংগুৱেজতে আলোচনা কৰিম যাতে আপোনালোকৰ বাবে সহায়ক হ'ব পাৰে তবলৈক দেৰি নকৰাকৈ প্ৰশ্নসমূহ আলোচনা কৰোঁ আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে ৱ প্ৰথম মহিলা কণ ঠি যিষ্ণে সাগৰ টেৰকাৰ পাৰ কি সাতটা ডাঙৰ মহাসাগৰ সাঁতুৰি পাৰ হোৱা প্ৰথম মহিলা কোন আছিল অপশ্যন বি বোলা চৌধুৰী মন গ'ল বোলা চৌধুৰীয়ে সাতটা মহাসাগৰ সাঁতুৰি পাৰ হোৱা প্ৰথম মহিলা আছিল আৰু মনত ৰাখি থ'ব তেওঁক অৰ্জুন পুৰস্কাৰেৰে সন্মানিত কৰা হৈছিল নেক্সট প্ৰশ্নটো হৈছে শাস্ত্ৰীয় নৃত্য ওড়িচি কিছ প্ৰদেশ কি উপজ হে ধ্ৰুপদী নৃত্য ওড়িচি কোন ৰাজ্যৰ উৎপত্তি এন্সাৰটো অপশ্যন বি ওড়িশা মনো গ'ল ধ্ৰুপদী নৃত্য অৰিচিটো উৰিষ্যা ৰাজ্যত উৎপত্তি হৈছিল নেক্সট প্ৰশ্নটো হৈছে মুদ্ৰা আপূৰ্তি কিসকে দ্বাৰা নিয়ন্ত্ৰিত কি জাতিহে ধনৰ যোগান কাৰ দ্বাৰা নিয়ন্ত্ৰিত হয় অপশ্যন বি ভাৰতীয় ৰিজাৰ্ভ বেংক মনোকল ভাৰতীয় ৰিজাৰ্ভ বেংক অৰ্থাৎ আৰবিআই ডাৰা ধনৰ যোগান নিয়ন্ত্ৰিত হয় নেক্সট কোৱেশ্চনটো হৈছে ভাৰতৰ কোন ৰাজ্যক চাউল কা কটোৰা ৰেন কি ৰাইছ বোল কহা যাতা হে ভাটো কোনখন ৰাজ্যক ৰাইছ বোল বুলি কোৱা হয় ইম্পৰটেন্ট কোৱেশ্চন হয় ইয়াৰ करेक्ट আনসারটো অপচন এ অন্ধ্ৰप्रदेश মনোকল ভাৰতৰ অন্ধ্ৰप्रदेश ৰাজ্যখনত ৰাইছ বোল অৰ্থাৎ চাউলৰ বাতি বুলি কোৱা হয় নেক্সট কোৱেশ্চনটো হৈছে চুফি পৰম্পৰামে পীৰ চে কিয় আছেহে চুফি পৰম্পৰাত পীৰ বুলিলে কি বুজোৱা হৈছে চুফিঅকা গুৰু মন গ'ল চুফি পৰম্পৰাত পীৰ মানে হৈছে চুফিসকলৰ গুৰু নেক্সট কুৱেশ্যনটো হৈছে পঞ্চশীলে সিদ্ধান্ত কা প্ৰস্তাৱক কণ্ঠা পঞ্চশীলৰ নীতিৰ প্ৰৱক্তা কোন আছিল অপশ্যন চি পণ্ডিত জৱাহৰলাল নেহেৰু মন গ'ল পঞ্চশিলৰ নীতিৰ প্ৰবক্তা আছিল পণ্ডিত জৱাহৰলাল নেহেৰু নেক্সট কুৱেশ্যনটো হৈছে নিম্ন ইতিহাসকাৰ মে কৃষ্ণে আকবৰকো ইছলাম কৰা শূত্ৰ কাহা তলৰ বুৰঞ্জীবিদসকলৰ ভিতৰত কোনে আকবৰক ইছলামৰ শত্ৰু বুলি অভিহিত কৰিছিল এন্সাৰটো অপশ্যন বি বদয়নী মনগ'ল বদয়ুনী বুৰঞ্জীবিদজনে আকবৰক ইছলামসকলৰ শত্ৰু বুলি অভিহিত কৰিছিল নেক্সট প্ৰশ্নটো হৈছে মূল অধিকাৰকো সৰ্বপ্ৰথম কিছ দেশমে সাংবিধানিক মান্যতা প্ৰদান কিগৈ কোন কণ দেশত মৌলিক অধিকাৰক প্ৰথমে সাংবিধানিক স্বীকৃতি দিয়া হৈছিল মন গ'ল ইয়াৰ অপশ্যনকেইটা দি আছে ভাৰত সংযুক্ত ৰাজ্য আমেৰিকা ফ্ৰান্স আৰু ব্ৰিটেইন আশা কৰিছোঁ ইয়াৰ শুদ্ধটো আপোনালোকে কমেণ্টত নিশ্চয় জনাব কোনখন দেশত মৌলিক অধিকাৰত প্ৰথমে সাংবিধানিক স্বীকৃতি দিয়া হৈছিল বন্ধুগোল সকলোৱে ইয়াৰ আনচাৰটো কমেণ্টত নিশ্চয় জনাব এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক মৌলিক অধিকাৰ সংবিধানকে কিছ ভাগমে বৰ্ণিত হে সংবিধানৰ কোনটো অংশত মৌলিক অধিকাৰ বৰ্ণনা কৰা হৈছে অপশ্যন বি ভাগ তৃতীয় মণ্ডগ ভাৰতৰ সংবিধানৰ তৃতীয় ভাগত মৌলিক অধিকাৰ বৰ্ণনা কৰা হৈছে হৈছে নিম্নলিখিত মেছে কনচা হে তলৰ চি চান্দি ৰূপ মন হৈছে বিদ্যুতৰ আটাইতকৈ সু পৰিবাহী মনগল ইয়াতে আপোনালোকক এটা কথা জনাই থওঁ আপোনালোকৰ যদি এছ এছ চি জি ডি পৰীক্ষাৰ বাবে ছশতকৈ অধিক এম চি কিউ থকা পি ডি এফ ই বুক লাগে তেনেহ'লে আপোনালোকৰ স্ক্ৰীণত থকা নাম্বাৰটোত আমাক হোৱাটচআপ কৰি সেই পি ডি এফটো লৈ ল'ব পাৰিব কেৱল ঊনৈশ টকাত আপোনালোকে ছশতকৈ অধিক এম চি কিউ থকা পিডিএফটো পাই যাব মীনামাতা ৰোগ কিছ কাৰণৰ বাবে মীনামাতা ৰোগ হয় পাৰা মন গল পাৰা ধাতুবিধৰ পৰা মীনামাতা ৰোগ হয় নেক্সট প্ৰশ্নটো হৈছে ওজন পাৰাত কাহ পাই যাতিহে ওজন স্তৰ কত পোৱা যায় কাৰতাপ মণ্ডল বন্ধুগোল ষ্ট্ৰেটছফিয়াৰ অঞ্চলটোত ওজন স্তৰ পোৱা যায় নেক্সট প্ৰশ্নটো হৈছে য়ান কিছ দেশ কি মুদ্ৰাহে য়ান কোনখন দেশৰ মুদ্ৰাটো অপশ্যন ডি চীন বন্ধুগোল চীন দেশৰ মুদ্ৰা হৈছে য়ান নেক্সট কুৱেশ্যনটো হৈছে সন্তোষ ট্ৰফী কিছ খেলচে সম্বন্ধিত হে সন্তোষ ট্ৰফী কোনটো খেলৰ লগত জড়িত কাৰ্যন এ ফুটবল সন্তোষ টপিটো ফুটবল খেলৰ লগত জড়িত প্ৰশ্নটো হৈছে কথকলি শাস্ত্ৰীয় নৃত্য কিছ ৰাজ্য চুৰো হোৱা থাক কথোকি শাস্ত্ৰীয় নৃত্যৰ উৎপত্তি কোন ৰাজ্যৰ পৰা হৈছিল অপশ্যন ডি কেৰালগ কথকলি শাস্ত্ৰীয় নৃত্যৰ উৎপত্তি কেৰালা ৰাজ্যৰ পৰা হৈছিল নেক্সট প্ৰশ্নটো হৈছে কিছ প্ৰদেশমে পুৰে চাল বৰ্ষা হতিহে কোন ৰাজ্যত বৰষুণ গোটেই বছৰটো হয়

বিক্ৰমশীলা বিশ্ববিদ্যালয় কাৰ সংস্থাপক কণ্ঠ বিক্ৰমশীলা বিশ্ববিদ্যালয়ৰ প্ৰতিষ্ঠাপক কোন আছিল অপশ্যন ডি ধৰ্ম বিক্ৰমশীলা বিশ্ববিদ্যালয় ধৰ্মপালে প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে নিম্নলিখিত মেছে কিছ গ্ৰীক শাসককো চন্দ্ৰগুপ্ত মৌৰ্যনে হাৰা তলৰ কোনজন গ্ৰীক শাসকক চন্দ্ৰগুপ্ত মৌৰ্যই পৰাস্ত কৰিছিলে এনচাৰটো অপশ্যন বি ছেলিউকাছ মনো গ'ল গ্ৰীক শাসক চেলুগাছক চন্দ্ৰগুপ্ত মৌৰ্যই পৰাস্ত কৰিছিল নেক্সট প্ৰশ্নটো হৈছে গীত গোবিন্দ গীতিকাব্যকে কবি কণ হে গীত গোবিন্দ গীতিকাব্যৰ কবি কোন আছিল এনচাৰটো অপশ্যন বি জয়দেৱ মনত গ'ল গীত গোবিন্দৰ গীতিকাব্যৰ কবি আছিল জয়দেৱ নেক্সট প্ৰশ্নটো হৈছে স্বচ্ছ ভাৰত অভিযান কাব আৰম্ভ হোৱা স্বচ্ছ ভাৰত অভিযান কেতিয়াৰ পৰা আৰম্ভণি হৈছিল কাৰাৰটো অপশ্যন চি ছেকেণ্ড অক্টোবৰ টু থাউজেণ্ড ফ'ৰ্টিন মনুগল দুহেজাৰ চনৰ দুই অক্টোবৰ তাৰিখৰ পৰা স্বচ্ছ ভাৰত অভিযানৰ আৰম্ভণি হৈছিল কুৱেশ্যনটো হৈছে ভাৰত কি স্বতন্ত্ৰতাকে চামাই গৱৰ্ণৰ জেনেৰেল কণ থকা ভাৰতৰ স্বাধীনতাৰ সময়ত গৱৰ্ণৰ জেনেৰেল কোন আছিল কাৰ্যন ডি লৰ্ড মাউণ্ট বেটেন মনো গ'ল ভাৰতৰ স্বাধীনতাৰ সময়ত গৱৰ্ণৰ জেনেৰেল আছিল লৰ্ড মাউণ্ট বেটেন নেক্সট কুৱেশ্যনটো হৈছে অখিল ভাৰতীয় ট্ৰেড ইউনিয়ন কংগ্ৰেছকে প্ৰথম অধ্যক্ষ কোন থে সৰ্ব ট্ৰেড ইউনিয়ন কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিলা লাজপত ৰায় সৰ্বভাৰতীয় ট্ৰেড ইউনিয়ন কংগ্ৰেছৰ প্ৰথম সভাপতি আছিল লালা লাজপত ৰায় নেক্সট কুৱেশ্যন মহাত্মা গান্ধীনে কাব হৰিজন পত্ৰিকা প্ৰকাশন আৰম্ভ কিয় থকা মহাত্মা গান্ধীয়ে কেতিয়াৰ পৰা হৰিজন পত্ৰিকা প্ৰকাশ কৰিবলৈ আৰম্ভ কৰিছিল কাৰণ্ৰেড থাৰ্টি থ্ৰী ঊনৈছশ তেত্ৰিশ চনৰ পৰা মহাত্মা গান্ধীয়ে হৰিজন পত্ৰিকা প্ৰকাশ আৰম্ভ কৰিছিল হৰিজন পত্ৰিক কাকত আছিল নেক্সট কুৱেশ্যনটো হৈছে সুভাষ চন্দ্ৰ বস নে ইংগৰেজকে বিৰোধ আপোনাৰ আন্দোলন কাহাছে আৰম্ভ কিয় সুভাষ চন্দ্ৰ বসুৱে ইংৰাজৰ বিৰুদ্ধে আন্দোলন ক'ৰ পৰা আৰম্ভ কৰিছিল অপশ্যন ডি ছিংগাপুৰ সুভাষ চন্দ্ৰ বসুৱে ইংৰাজসকলৰ বিৰুদ্ধে ছিংগাপুৰৰ পৰা আন্দোলন আৰম্ভ কৰিছিল নিম্নলিখিত কিছ ৰাজ্য কি তেখা চবচে লম্বী হে ভাৰতৰ তলৰ কোনখন ৰাজ্যৰ উপকূল দীঘলীয়া অপশ্যন চি গুজৰাট ভাৰতৰ গুজৰাট ৰাজ্যৰ উপকূল আটাইতকৈ দীঘল নেক্সট কুৱেশ্যনটো হৈছে ভাৰত কি কোন চি পৰ্বত শ্ৰেণী নৱীনতম হে ভাৰতৰ কোনটো পৰ্বতমালা নতুন চি হিমালয় ভাৰতৰ হিমালয় পৰ্বতমাল হৈছে নিম্নলিখিত কিছ নদীকো উৰিষ্যাকাৰ শ্ব'ক কাহ যাতে তলৰ কোনখন নদীক উৰিষ্যাৰ দুখ বুলি কোৱা হয় কাৰ এন্সাৰটো অপশ্যন এ মহানদী মহানদীক উৰিষ্যাৰ দুখ বুলি কোৱা হয় নেক্সট প্ৰশ্নটো হৈছে ভাৰত কি লৱ নদীকে নামছে কিছে জানি জাতি হে ভাৰতৰ কোনখন নিমখীয়া নদী বুলি জনা যায় কাৰি শুনক ভাৰতৰ লুণী নদীখনক নিমখীয়া নদী বুলি জনা যায় আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে নিম্নলিখিত মেছে কিছ নদীকে মোহানে পাৰ ডেলটা নিহি বন্তা হে তলৰ কোনখন নদীৰ মুখত বৰদ্বীপ গঠন নহয় ইয়াৰ কাৰী তাপী নদীৰ মোহনাত ডেল্টা অৰ্থাৎ বদ্বীপ গঠন নহয় বন্ধুসকল আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ আগন্তুক যিকোনো পৰীক্ষাৰ বাবে ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ কৰি দিব ধন্যবাদ